হে গাইছ কি খবৰ আপোনালোকে আশা কৰোঁ আপোনালোকে ভালে আছে আৰু গাইছ মানে আজি ইমান বৰিং লাগি গ'ল কলেজত মানে কি ক'ম আৰু ন গাইছ সেইকাৰণে কলেজৰ ছুটিৰ পিছত মানে অলপমান ফুৰিব যাওঁ ৰাস্তাই চ' চাই থাকক কি বা হয় এনজয় কৰক ভিডিঅ'টো আমি মানে অকণমান ফ্ৰেছ কৰিব যাওঁ মানে এনেকুৱা বাইক দি যাই পিনে আৰু চ' চাই থাকক লেটছ গ' তো গাইছ আপোনালোকে দেখা পাইছে ইয়াতে আমি লগৰবোৰক ৰখি আছোঁ আহি পোৱা নাই এতিয়ালৈকে চ' অলপ টাইম ৰখক এইটো গাইছ এই পিছত এইটো ফুল গেং ৰেডি যা বলক আৰু আজিৰ কাৰণে এইজন মোৰ কেমেৰামেন হ'ব লওক বাবা লওক এইপিনে লগৰটো পেট্ৰল ভৰাই আছে গাইছ
এই গাইজ আহি পালোঁ এতিয়া ফাইনেলি আৰু ইয়াতে CP এণ্টাৰপ্ৰাইজত ফক লাইট কিনিব বোলে লগৰটো চ' ইয়াতে আহিছোঁ অলপ সুধি চাওঁ কিবা হয় হেলমেটো আছে গাইজ ইয়াতে আপোনালোকে পাৰিলে চাব আহিব গাইজ এটা বেড খবৰ দাম বেছি ফক লাইটটো 2000 বুলি কৈছে চ' নল'লোঁ আণ্ডাৰ 1000 ল'লে মানে পালে ল'লোঁ হয় কিন্তু এতিয়া দাম বেছি না চ' নল'লোঁ আৰু আৰু বেলেগ দোকানত যাই চাওঁ কিবা হয় বলক Hello. Hey. Guys. আকৌ এটা নতুন এটা এক্সট্ৰা দোকানত আহিছোঁ ভাই চাব নেকি এইটো দোকানত আহিছোঁ গাইছ এইটো এইটো 1200ত পাই গৈছোঁ মানে বেছিকৈ দামটো দিব পালোঁ চাগে কিন্তু কি ঠিক আৰু ন উপায়টো নাই মন লাগিছে আৰু লৈ চৰি গাইছ এনে কৈছিলোঁ ফক লাইটটো 500তে পাই মানে বাই কৰিলোঁ আৰু চ' এনে কৈছোঁ গাইছ আমিৰ বান্দা নহয় না দুখীয়া ল'ৰা মাফ কৰিব এণ্ডিঙো হৈ গৈছে ভিডিঅ'টো মানে যাবাই লাগিব আৰু এতিয়া উপায় নাই কি কৰিম এনেই আহিলোঁ গাইছ এনেই আহিলোঁ চ' বাই বাই